মধ্য অসমৰ বাবে সুখবৰ। কম খৰচতে উপলব্ধ হ'ব উন্নত মানৰ চিকিৎসা সেৱা। আজিৰে পৰা সংযোজিত হ'ল কেইবাটাও নতুন সেৱা। মধ্য অসমৰ চিকিৎসা উচ্চ চিকিৎসাৰ বাবে একমাত্ৰ প্ৰতিষ্ঠান নগাঁও চিকিৎসা মহাবিদ্যালয়ত আজিৰে পৰা সংযোজিত হৈছে কেইবাটাও নতুন সেৱা। আজিৰে পৰা নগাঁও চিকিৎসা মহাবিদ্যালয়ত উপলব্ধ হ'ব বংকোস্কোপি, এণ্ডস্কোপিৰ লগতে কেইবাটাও বিভাগ আৰু লগতে পূৰ্ণগতিত কাম চলি আছে চিটি স্কেন আৰু MRI। গতিকে অতি শীঘ্ৰেই যি উন্নত মানৰ চিকিৎসা কম খৰচত লাভ কৰিব নগাঁও ৰাইজে, মধ্য অসমৰ ৰাইজে, আৰু এই খবৰ জনাইছে নগাঁও চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ মিহিৰ কুমাৰ গোস্বামীয়ে। মধ্য অসমৰ উচ্চ চিকিৎসাৰ একমাত্ৰ প্ৰতিষ্ঠান নগাঁও চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ত আজিৰে পৰা সংযোজিত হ'ল বংকোস্কোপি আৰু আধুনিক এণ্ডস্কোপি সেৱা। পূৰ্ণগতিত চলিছে চিটি স্কেন আৰু MRI মেচিন সংস্থাপনৰ কামো। এতিয়া ব্যক্তিগত খণ্ডত চৰা দামত সৰ্বশান্ত হোৱা সাধাৰণ ৰাইজে একেবাৰে সুলভ মূল্যতে এইসমূহ সেৱা উপভোগ কৰিব পাৰিব বুলিও মত ব্যক্ত কৰে নগাঁও চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ মিহিৰ কুমাৰ গোস্বামীয়ে। যে ইতিমধ্যে আমাৰ মাজত যিটো ব্ৰংকস্কোপ, হাওঁফাওঁ বা যিটো বুকুৰ বিভিন্ন অংগৰ অসুখ বিসুখৰ কাৰণে যিটো যন্ত্ৰ ব্যৱহাৰ কৰা হয়, যথেষ্ট মূল্যৱান যন্ত্ৰ, আৰু এই যন্ত্ৰটো ব্যৱহাৰ কৰিবলৈ যিসকল বিশেষজ্ঞ চিকিৎসক, তেনেধৰণৰ অৰ্হতাসম্পন্ন চিকিৎসক আমাৰ মাজত আছে। আগতে ব্যক্তিগত খণ্ডত এই বৰ্তমান যিটো UGIT এণ্ডস্কোপ বুলি যন্ত্ৰটি, সেইটো ব্যক্তিগত খণ্ডত উপলব্ধ আছিলে। ইয়াৰ অৰ্ধেক মূল্যতকৈ কম মূল্যতে, কম দামতে আমি এই পৰীক্ষাকেইটা কৰিবলৈ সক্ষম হওঁ। চিটি স্কেন এনেকুৱা এটা মেচিন যিটো মেচিনৰ জৰিয়তে বিভিন্ন ধৰণৰ ৰোগৰ মানে অস্তিত্ব শৰীৰৰ ভিতৰত নিৰ্ণয় কৰিব পাৰি। এই চিটি স্কেনটো ইতিমধ্যে নগাঁও মেডিকেল কলেজলৈ আহি গৈছে। ইপিনে নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ পিছতো মুকলি কৰিব পৰা হোৱা নাই নগাঁও চিকিৎসা মহাবিদ্যালয়ৰ মূল প্ৰৱেশদ্বাৰ। প্ৰৱেশদ্বাৰৰ সন্মুখত থকা এটি বিদ্যুতৰ খুঁটাৰ বাবেই মুকলি কৰিব পৰা নাই মূল প্ৰৱেশ পথটি। সেয়েহে এই ক্ষেত্ৰত লোক নিৰ্মাণ বিভাগক পদক্ষেপ ল'বলৈ আহ্বান জনাইছে অধ্যক্ষগৰাকীয়ে। যিখন মেইন মূল গেট বা মূল তোৰণ প্ৰৱেশদ্বাৰৰ কথা আপুনি উল্লেখ কৰিছে, তাত সন্মুখত দেখিব তাত ডাঙৰ বিজুলী খুঁটা আছে। সেই বিজুলী খুঁটাটো আঁতৰাবলৈ আমি ইতিমধ্যে APDCLক অনুৰোধ কৰিছোঁ। APDCLে বস্তুটো ইতিমধ্যে হেৰিয়ালৈকে মানে PWD ৰোড শ্ব'লৈ লিখিছে আৰু এওঁলোক দুটা বিভাগৰ সহযোগত এই বস্তু উঠোৱাৰ কাম আৰম্ভ হৈছে। সেই কামটো অতি সোনকালে হ'ব বুলি ইতিমধ্যে চৰকাৰলৈ আমি লিখিছোঁ, আশা কৰিছোঁ অতি সোনকালে হ'লে আমি সেইখন গেটেৰে অহা যোৱা কৰাটো আমাৰ কাৰণে সম্ভৱপৰ হ'ব আৰু ৰোগীসকলৰো এইটো এটা সুবিধা হ'ব। ইতিমধ্যে জটিল ৰোগৰ চিকিৎসাৰ বাবে নগাঁৱলৈ কেইবাগৰাকীও বিশেষজ্ঞ চিকিৎসক অহাৰ কথাও সংবাদ মাধ্যমক জনালে অধ্যক্ষগৰাকীয়ে। নগাঁৱৰ পৰা নীলোৎপল বৰা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।